Hey dosto, welcome to my channel Writing Skill Nolbari. Tomor moromor ছাত্ৰ-ছাত্ৰী সকল, ছাৰ বাইদেউ সকল আৰু বন্ধু-বান্ধৱী সকল। তো মই যেটা ভিডিও লৈছো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ ওপৰত। তো ইয়াৰ আগতে মই টেন্সৰ ওপৰত কিটামান ভিডিও বনাইছো। তো হেইকিটা আপোনালোকে চাব পাৰে। তো আজি আহক আমি ভিডিওটো আৰম্ভ কৰো। যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো আছে আপোনালোকে মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি দিবা একেবাৰে নাপাৰিব। তো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ বাক্যৰ গঠনটো এনেকৈ হ'ব সাবজেক্ট থাকিব তাৰপিছত বি ভাৰ্ব আৰু বি ভাৰ্বটো আইএনজি হ'ব আৰু বাকিখিনি এটসেট্ৰা এনেকৈ থাকিব। তো এটা উদাহৰণ চাও জেনি অফেন টক ইন ক্লাছ সি নাও টক। তো এইটোৰ সলিউশনটো হ'ব জেনি অফেন টকস ইন ক্লাছ সি ইজ নাও টকিং ইজ হ'ব আৰু নাও টক টু টকিং হৈ যাব সি হ্যাভ এ কোল্ড নাও সি ইজ হেভিং এ কোল্ড নাও নাও আই গো টু টেল ইউ এন ইন্টারেস্টিং স্টোরি তো ইয়াতে হ'ব নাও আই এম গোয়িং টু টেল ইউ এন ইন্টারেস্টিং স্টোরি লুক এট ইট আই ড্ৰ দ্য মেপ অফ ইণ্ডিয়া লুক এট ইট I am drawing the map of India. Boys play now in the field. Boys are playing now in the field. The child cry because it cannot find its mother. The child is crying because it cannot find its mother. She read a novel at the moment. She is reading a novel at the moment. We watch a documentary currently. We are watching a documentary currently. She talked to her boss on the phone. She is talking to her boss on the phone. তো এইখিনি আছিল সৰুকৈ ভিডিওটো যদি ভিডিওটো ভাল লাগিল আৰু হেল্পফুল বুলি ভাবিলে তো তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি লৈ একেবাৰে নাপাৰিব লগতে মোৰ প্লেলিষ্টত থকা অন্যান্য ভিডিঅ'বোৰ চাব সেইবোৰৰ দৰকাৰী ভিডিও দি আছে তো আজিলৈ এৰিছোঁ ধন্যবাদ জয় আই অসম।